ৰদটো পুৰা দিছে, দুদিনতে শুকাব যেন লাগিছে। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই মৌচুমীয়ে মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু গুড মৰ্ণিঙো জনাইছোঁ। এতিয়া 9 বাজিছেহে, মই গা পা ধুই আজৰি হ'লোঁ, ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আমাৰ চুটকি স্কুল যাব ওলাইছে, তাই এক্সাম হৈছিলে, বহীবিলাক জমা দি থৈ আহিছিলে, আজি আকৌ মাতিছে বহীবিলাক চাগে আজি ঘূৰাই দিব। আহিলে গম পাম আৰু কেনেকুৱা হৈছে তাই এক্সাম। ঘৰতে এক্সাম হৈছিলে, বহীবিলাক জমা দি থৈ আহিলে আৰু আজি গৈ লওক স্কুল, কেনেকুৱা হয় জনাম বাৰু আপোনালোকক। আৰু এয়া মাস্ক এখন লৈ আছে, ভয়ো লাগে পঠাবলৈ, তথাপিও নগ'লেতো নহ'ব মাতিছে যেতিয়া। আৰু আজি গা ধোৱাৰ আগতে মই দুটা নাৰিকল গুচাই ল'লোঁ, আজি নাৰিকলৰ শুকান গুড়ি বনাম। মিঠাই বিস্কুট এইবিলাক বনাবলৈ দৰকাৰ হৈ থাকে, সেইটো কাৰণে ভাবিলোঁ ঘৰতে নাৰিকল আছে যেতিয়া শুকান গুড়ি বনাই লওঁ, প্ৰথমে সেইটো কামেই কৰিম। আৰু চাই থাকিব ভিডিঅ'টো, কি কৰোঁ কি নকৰোঁ দিনটো দেখাই থাকিবলৈ চেষ্টা কৰিম। এয়া চুটকি হাঁহি, দাঁত ওলাইছে আৰু দুটা, দাঁতকেইটা দেখুৱাই দিয়া। আৰু এটি দাঁত লৰি আছে, এটা দাঁত লৰি আছে, হৰুৱাবলৈ হৈছে, তাই লৰাবলৈ মনেই নকৰে, মইহে জোৰ কৰি থাকোঁ। তেনেহ'লে ভিডিঅ'টো চাই থাকক। নাৰিকল যিহেতু ঘৰতে আছিলে, এয়া মই নাৰিকল বাকলি এৰুৱাই চাফা কৰি লৈছোঁ। এইখিনি মই গুড়ি বনাম, শুকান গুড়ি, যিটি মিঠাই বনাবলৈ লাগে, সেইটো কাৰণে মই ঘৰতে বোলো গুড়ি অলপ বনাই লওঁ। এয়া মই মিক্সি জাৰ লৈছোঁ আৰু এখন চালনী লৈছোঁ, কাগজ পাৰি ইয়াত শুকুৱাব লাগিব। প্ৰথমে মই নাৰিকলখিনি গুড়ি কৰি লওঁ মিক্সিত। এয়া নাৰিকলখিনি মই ধুনীয়াকৈ গুড়ি কৰি ল'লোঁ। এতিয়া মই নাৰিকলখিনি এনেকৈ চেপি ল'ম, এয়া অলপ অলপ চেপি দিছোঁ। এইখিনি একেবাৰে শুকোৱা পিছত মই আকৌ মিক্সিত দি দিম, তেতিয়া একেবাৰে মিহি হৈ যাব। এতিয়া মই গোটেইখিনি এনেকৈ চেপি লওঁ। এইখিনি মোৰ চেপি লোৱা হৈ গ'ল, এতিয়া ৰ'দত দি দিম। এনেকৈ মেলি দিছোঁ অকণমান, চোকা ৰ'দ হ'লে দুটা ৰ'দ দিলেই হ'ব, যদি আৰু ৰ'দটো কম হয় তেতিয়া 3-4টা দি দিম। গাখীৰ বুলিয়ে কৈছোঁ আৰু, নাৰিকলৰ গাখীৰ, এইটো মই চাহ বনাই খাম, দেৰিকৈ বনাম, এতিয়াই নাখাওঁ। এতিয়া মই ফ্ৰিজত ভৰাই ৰাখি থ'ম। আৰু এইফালে 2 পিচমান নাৰিকল থৈ দিছোঁ, এইটো চাটনি বনাম। এয়া হৈ গ'ল, এতিয়া ৰ'দত দি লওঁ। আমাৰ চুটকীয়ে এখন টেবুল এখন উলিয়াই ৰেডি কৰিয়ে দিছে, আৰু এতিয়া এয়া ৰ'দত দি দিওঁ, এয়া শুকাই থাকক। নাৰিকলখিনি ৰ'দত দি আহিলোঁ আৰু এতিয়া মোৰ কাম এটা বাকী আছিলে। কালি ৰাতি কেক এটা বনাইছিলোঁ, মানুহ এজনে বনাবলৈ দিছিলে, সেইটো কাৰণে মানে লাষ্ট ফিনিচিংটো, একেবাৰে এক্সপাৰ্ট নহয় মই, বনাই ভাল পাওঁ সেইটো কাৰণে বনাই থাকোঁ। আৰু সিহঁতে গম পালে মই কেক বনাওঁ বুলি, এনেকৈ দিয়ে কেতিয়াবা বনাবলৈ, আজি কালি ৰাতি বনাইছিলোঁ, সেইটো ভিডিঅ' কৰিবলৈ নহ'ল বাৰু। এতিয়া লাষ্ট ফিনিচিংটোকে অকণমান দেখাই দিওঁ, বেক কেমেৰা কৰি দেখাইছোঁ। এইটোৱে আছিলে কেকটো, এনেকৈ বনালোঁ, আপোনালোকে নাহাঁহিব, মই মানে মোবাইলত চাই চাইহে শিকা, এনেকৈ বনাই থাকোঁ। খাবলৈ বাৰু বেয়া নহয় দেই, মানে বহুতেই ভাল হয় খাবলৈ, বনাই ভাল পাওঁ কাৰণে বনাই থাকোঁ। আৰু হাতত এইবিলাক ৰং লাগি গোটেই লেতেৰা হৈ আছে, আৰু এতিয়া মানে এইটো কামেই বাকী আছিলেগৈ, এইটোকে অকণমান কৰিছোঁ। আৰু কি কৰি আছিলোঁ সেইটোকে দেখাই দিলোঁ আৰু, এইফালে এখন চুৰি দিম লগতে, এনেকৈ আৰু সেইবিলাক কৰিয়ে দিনটো পাৰ কৰোঁ। এয়াও দেখাই দিলোঁ,
কেনেকুৱা হৈছে কমেন্ট কৰি জনাব কেকটো। হেল্ল' গাইজ, আমাৰ চুটকি স্কুলৰ পৰা আহি গ'ল। সিহঁতৰ আজি কাম নহ'ল স্কুলত, কাৰণ আৰু এটা পৰীক্ষা দিব লাগিব, সেইটো কাৰণে বহীবিলাক ঘূৰাই নিদিলে। আৰু চুটকিৰ লগত চুটকিৰ বান্ধৱী এগৰাকী আহিছে। এগৰাকী নামটো কৈ দিয়া তোমাৰ। জিনা সিং তাই নাম হয়। আজি তাই চুটকিৰ লগত আমাৰ ঘৰলৈ আহিছে। মই এইফালে ইয়াৰ চাদৰ দেখিছেই, মই দহি গুঠি আছিলোঁ, কাৰণ এইকেইদিন ভালেমান কেইখনৰ মোৰ অৰ্ডাৰ আছিলে, সেইটো কাৰণে এইবিলাক গুঠি আছোঁ। আৰু এখন আছেগৈ, সেইখন কৰি ল'লে আজৰি হ'ম। আৰু এয়া বহি আছে সিহঁত, আপোনালোকে ভিডিঅ'টো চাই থাকক, মই ইহঁতক কিবা এটা এতিয়া খাবলৈ দিওঁ। দুপৰীয়া হ'লহি, এয়া আমাৰ চুটকি আৰু জিনাই দুইজনী এইবিলাক ছবি আঁকি আছে, আৰু মই ভিতৰত কাম এটা কৰি আছোঁ, সেইটো দেখাওঁগৈ ইহঁতকো অকণমান। ভিডিঅ' কৰি থ'লোঁ, এইফালে চোৱা, দুইজনী নিজৰ কামত ব্যস্ত, আৰু মোৰ কামটো দেখাই দিওঁগৈ। সিহঁত দুজনীয়ে এয়া পানীপুৰি খায়, সেইটো কাৰণে মই এয়া বনাই আছোঁ। আৰু এইফালে ময়দা আৰু চুজি মই এইফালে মঠি থৈছোঁ, আৰু এইফালে এয়া তেতেলি তিয়াই ৰাখিছোঁ 20 মিনিটমানৰ কাৰণে, ৰেষ্ট হ'ব দিছোঁ। আৰু আলু বইল কৰি আছোঁ। এয়া নাৰিকলখিনি যে ৰ'দত দি থৈছিলোঁ, অকণমান এয়া খুচৰি দিবলৈ আহিছোঁ কাম কৰি থকাৰ মাজতে। ৰ'দ পুৰা দিছে, দুদিনতে হ'লেতো ভালেই হ'ব। এয়া শুকাইছে আৰু অলপ, এয়া খুচৰি দিলোঁ। এইটো পানীপুৰিৰ কাৰণে দৈটো ৰেডি হৈ গ'ল, মই এতিয়া এইখিনি বেলি লওঁ। এইবিলাক দেখাই নাথাকোঁ আৰু, অলপ অলপ দেখাই দিছোঁ। এয়া মই পুৰিখিনি বেলি ল'লোঁ এনেকৈ, এইটো শেষৰটো হয়, এনেকৈ থৈ দিলোঁ এইটো। আৰু এইফালে মায়ে আলু পিটিকা বনাই আছে, মই এতিয়া পুৰিখিনি ভাজি লওঁ। মোৰ গোটেই পুৰিকেইটা বনাই হৈ গ'ল। এয়া আমাৰ পানীপুৰি ৰেডি হৈ গ'ল খাবলৈ, আৰু ইয়ালৈকে আনি লৈছোঁ খাবলৈ। পানীপুৰি খাবলৈ বহি ল'লোঁ আমি, আৰু এয়া ঘৰতে বনোৱা পানীপুৰি। মাত শুনিছে চাগে, নিউজত যিবিলাকহে শুনি থাকোঁ, কিনি অনা পানীপুৰি খাবলৈ ভয়ে লাগে, সেইটো কাৰণে ঘৰতে বনাই লৈছোঁ। আৰু এনেকৈ খাই থাকোঁ বাৰু মাজে মাজে। খাই লওঁ, মুখখন কেনেকুৱা লাগিছে জানা? গৰমত গোটেই ঘামি জামি অৱস্থা, কিবা হৈ গৈছেগৈ। আমি তেনেহ'লে খাই লওঁ, আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক। আমাৰ চুটকিলে চাম একেবাৰে হনুমান হবানে? পানীপুৰি খাই মেলি এয়া জিনা ঘৰলৈ যাবলৈ আহিলে, অকণমান আগবঢ়াই দিবলৈ আহিছোঁ, আৰু আমাৰ চুটকিও আগবঢ়াই থৈ আহিবগৈ। বেছি দূৰ নহয় ঘৰ, ওচৰতে। এতিয়া তাই যাবলৈ আহিছে, এয়া গেটৰ মুখলৈকে আহিছোঁ আমি।
tag bohai disu akonman jina jai ge bye bye koi thoi jua bye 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 aro mur video to jodi bhal lagile comment kori janabo aro ji hokole notun koi saise please subscribe koribole na paharibo onnoti video hoite punor log pam aji loi tane hole bye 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 bye